নাজিরাত টার্গেটপুরত শিবসাগরতো টার্গেট সম্পূর্ণ অখিল গগৈ দেবব্রত শইকীয়া পড়ব নাকি বিপদত বিজেপির সদস্য ভর্তি অভিযানত নাজিরা আর শিবসাগরত 40,000 লক্ষ্য পূরণ করলে বিজেপিয়ে বিজেপির দখলত নথকা এই দুটা সমষ্টিত 40 ঘর পার করে বিজেপিয়ে কংগ্রেস আর রাইজর দললৈ মাতি আনিছে বিপদ বিরোধী দলপতির সমষ্টিত 45,000 শিবসাগরত 40,000 আমি ইতিমধ্যে পার করলো পিছে প্রদেশ কংগ্রেসের সভাপতি ভূপেন বৰা আৰু কংগ্ৰেছ নেত্ৰী মীৰা বৰঠাকুৰৰ অভিযোগ ভয় ভাবুকিৰে সদস্য ভৰ্তি কৰিছে বিজেপিয়ে বিজেপি মানুহ দুটা আমাৰ দললৈ আহি আছে এই কেইদিনমানৰ ভিতৰত কেইবাজনো প্ৰাক্তন মন্ত্ৰী প্ৰাক্তন বিধায়কো অহা কথা চলি আছে বিৰোধীৰ এই সমালোচনাৰ প্ৰত্যুত্তৰত কংগ্ৰেছক চুঙা চাই খোপা দিলে মুখ্যমন্ত্ৰীয়ে ভয় ভাবুকিৰে সদস্য ভৰ্তি কৰোৱা নাই বিজেপিয়ে এজন দুজনক ভয় খুৱাব পাৰে কিন্তু 55,00,000 সদস্যক ভয় ভাবুকি দিয়াটো অসম্ভৱ এজন দুজন মানুহক ভয় খুৱাব পাৰে 55,00,000 মানুহক ভয় খুৱাবৰ কাৰণে সিটো ভাৰতত জন্ম ল'ব নোৱাৰিব পৃথিৱীটো জন্ম ল'ব নোৱাৰিব কোনোবা ছেকেণ্ড উপগ্ৰহত জন্ম ল'ব লাগিব এজন দুজন মানুহক ভয় খুৱাব পাৰে 55,00,000 কেনেকে ভয় খুৱাব উল্লেখযোগ্য যে অনলাইনৰ জৰিয়তে বিজেপিয়ে সদস্য ভৰ্তি কৰিছে 53,00,000 71টা সমষ্টিত অতিক্ৰম কৰিছে 40,000ৰ ঘৰ সদস্য ভৰ্তি জিলাসমূহৰ ভিতৰত শীৰ্ষত ডিব্ৰুগড় জিলা চেঞ্চুৰী কোবোৱাৰ তালিকাত আছে কেৱল মুখ্যমন্ত্ৰীৰ সমষ্টি জালুকবাৰী মেম্বারশিপত আটাইতকৈ ডিব্ৰুগড় জিলাই বৰ্তমানলৈকে সর্বোচ্চ পজিশনত আছে সভাপতি আৰু মূল সমষ্টিত আমি পুৰা সেঞ্চুৰি মাৰি আছো 9 অক্টোবৰলৈ চলিব সদস্য ভৰ্তি অভিযান 90টা সমষ্টিত 40,000 সদস্য ভৰ্তিৰ লক্ষ্য বিজেপিৰ পিছে কেইবাটাও সমষ্টিত সবল ৰূপত আগবাঢ়িব পৰা নাই গেৰুৱা বাহিনী কোকৰাঝাৰ ধুবুৰী করিমগঞ্জ লোকসভা সমষ্টিত পিছ পৰি আছে বিজেপি কাৰ্বি আংলঙৰ আমৰি সমষ্টিতো হোৱা নাই আশানুৰূপ ভৰ্তি নাজিৰা শিৱসাগৰত ভাল ফল পালেও উজনি অসমৰ মাকুম তিয়ক আৰু তিতাবৰত পূৰ হোৱা নাই 40,000ৰ টাৰ্গেট 40,000 চুব নোৱাৰা সমষ্টিকেইটা কোকৰাঝাৰ লোকসভা সমষ্টিত আছে কেইটামান ধুবুৰী লোকসভা সমষ্টিত আছে কেইটামান করিমগঞ্জ লোকসভা সমষ্টিত আছে আৰু ডিফুট আমি আমৃত কৰিব পৰা নাই কাৰণ তাতে মোবাইলৰ সংখ্যা বহুত কম তাতে আমি ফৰ্ম দিব লাগিব বিজেপিৰ লক্ষ্য অনলাইনৰ জৰিয়তে হ'ব 95% সদস্য ভৰ্তি সোমবাৰলৈ ৰাষ্ট্ৰীয় নেতৃত্বই বান্ধি দিয়া লক্ষ্যৰ 85% সদস্য ভৰ্তি সম্পন্ন কৰিছে ৰাজ্যিক বিজেপিয়ে মুখ্যমন্ত্ৰীয়ে সোমবাৰে জিলা সভাপতি প্ৰভাৰী আৰু তত্ত্বাৱধায়কৰ লগত বহিছে বৈঠকত উত্তৰ প্ৰদেশ গুজৰাট মধ্যপ্ৰদেশক পিছ পেলাই এইবাৰৰ সদস্য ভৰ্তি অভিযানত এতিয়ালৈ অসম আছে শীৰ্ষস্থানত উল্লেখযোগ্য যে বিজেপিৰ সদস্যৰ ক্ষেত্ৰত চৰকাৰী চাকৰিয়াল হ'ব নোৱাৰিব বিজেপিৰ সদস্য কিন্তু পৰিয়ালৰ লোকে ল'ব পাৰিব বিজেপিৰ সদস্যতা ভাৰতবৰ্ষৰ ভিতৰত সদস্যতা অভিযানৰ লক্ষ্য পূৰণৰ ক্ষেত্ৰত এতিয়া অসম সৰ্বোচ্চ ৰাজ্য হিচাপে পৰিগণিত হৈছে চৰকাৰী চাকৰিয়ালে বিজেপিৰ সদস্য হ'ব নোৱাৰে তেওঁলোকৰ পৰিয়ালে সদস্য হ'ব পাৰে ভিডিঅ' জাৰ্নেলিষ্ট সঞ্জয় বৰাৰ সৈতে হীৰকজ্যোতি মালাকাৰৰ ৰিপৰ্ট News18 অসম নৰ্থ ইষ্ট আপুনি বিচৰা বাতৰি পাব কেৱল News18 এপত News18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই QR কোড গুগল প্লে ষ্টোৰতো পাব এই News18 এপ